খবৰ সকলোৰে সকলো ভালে আছে নিশ্চয়। আজি আৰু প্ৰথমতে সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। 2022 সোমাই গ'ল, লেটকৈ হ'লেও শুভেচ্ছা জনালোঁ। আজি 2 তাৰিখ আৰু সকলো ভালে মংগলে আছে চাগে। আজি 2 তাৰিখ বুলি অকণমান ফুৰিবলৈ ওলাইছোঁ আৰু আপোনালোককো দেখুৱাই থাকিম। আজিৰ ব্লগটো চাই থাকিব আৰু ফুৰিবলৈ ক'ত যাম আপোনালোকক দেখুৱাই থাকিম। বা ভণ্টি বিন্দু আৰু জয়টো যাব আৰু লগতে আমাৰ টিকলিটো আঁতো আছেই আৰু তেনেহ'লে চাই থাকিব ভিডিঅ'টো। আৰু সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ কমি কৰা ক্ৰাফ্ট এণ্ড ব্লগ চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ। তেনেহ'লে হেপী নিউ ইয়াৰ এপিনে বিন্দু অকণমান হেপী নিউ ইয়াৰ কৈ দিয়ক। হেপী নিউ ইয়াৰ অ শুন আপুনি আনা হেপিনা এইজনী ভণ্টি আৰু আমাৰ ইয়াৰ টিকলি ৰেডি হৈ হেপী নিউ ইয়াৰ আপোনালোকক দেখুৱাই থাকিম। আমাৰ ৰাস্তাটো কোনফালে যাওঁ ক'ত যাওঁ চাই থাকিব ভিডিঅ'টো। মা মা নাযায় মা ঘৰখীয়া পাতিছোঁ। এয়া আমি যাত্ৰা কৰিলোঁ আৰু দেখুৱাইছোঁ দে এইজনী আমাৰ টিকলিজনী। আৰু সেইফালে মানুহজনে হয়তো আমাৰ গ'লো দে আকৌ হাই কওক হেপী নিউ ইয়াৰ কওক আমি চালনা গৈ আছো নগাঁও এতিয়া আমি আমনি চাহ বাগান পাইছোঁহি। আমনি চাহ বাগানখন এতিয়া বাগান ইমান ধুনীয়া হৈ নাথাকে, গ্ৰীণ হৈ নাথাকে, অলপ শুকান শুকান হৈ আছে। পাতবোৰ চিঙা নাই এতিয়াও। পাতবোৰ যেতিয়া চিঙা হয় তেতিয়া দেখিবলৈ ভাল হয়। আৰু ৰ'দটো বহুত বেছি আছিলে, চ' পাতবোৰ ইমান ভালকৈ অহা নাই আৰু চাহ বাগান। আমি আহি পাই গ'লোঁ। এইটো বাহঁতৰ কুকুৰ, নামটো কি? অৰিঅ অৰি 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 অৰিঅ এই হাই কৈছে বাহিৰৰ পৰিৱেশটো বহুত ধুনীয়া, মানে বহুত মুকলি। বাগানৰ মূৰটো দি ইমান ৱাটাৰ হয়, গোটেইখিনি মুকলি মুকলি থাকি বহুত ভাল লাগে। নাই মই হেৰিহে ভিডিঅ'হে ময়ো বেছি যোৱা নাই, আগতে এবাৰে গৈছোঁ, এইটো ছেকেণ্ড টাইম হয়। আৰু ইয়াত কিন্তু বহুত বান্দৰ আছে, আপোনালোকক মই যদি পাৰোঁ দেখুৱাম বাৰু। আমাৰ টিকলিয়ে কিন্তু বহুত এনজয় কৰিছে, তাই পুৰা ঘূৰিব পাইছে, বহুত ভাল পাইছে। আৰু গলুটো আছে, এইকেইটা বান্দৰ দেখিছেনে? যাবলৈ ওলাম আৰু এয়া আমি সকলোৱে যাবলৈ গৈছোঁ আৰু ওলাই আহিছোঁ আৰু বাহঁতক লগ কৰাই দিছোঁ। এয়া ভিন্দৰ ফটো উঠি বেয়া পায় অঁ নহয় হেৰিকে ফ্ৰণ্ট কেমেৰা মাইনাবাহঁতৰ তাতে আহিছিলোঁ। এয়া মাইনাবা আৰু মাইনাবা ছোৱালী, এয়া মাইনাবা ছোৱালী এতিয়া আমি খাই বৈ লৈ যাবলৈ ওলালোঁ আৰু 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 এইফালে এয়া ভিন্দ ভিন্দ হেপী নিউ ইয়াৰ কৈ দিয়ক। এতিয়া আমি যাবলৈ ওলাইছোঁ আৰু ওলাই যাম আৰু ৰাস্তাত দেখুৱাই যাম বাৰু কি কৰোঁ চাই থাকিব ভিডিঅ'টো। এয়া আমি ৰাস্তাত আহোঁতে অকণমান নাৰ্চাৰীৰ ফালে আহিলোঁ, আপোনালোককো অকণমান দেখুৱাই দিলোঁ নাৰ্চাৰীৰ ভিউটো।
ফুলটো সকলোৱে ভাল পায়। চাওঁ কিবা ফুল কিনো নেকি, ভাল লাগিলে কিনি লৈ যাম বাৰু। আপোনালোকক দেখুৱাই আছোঁ নাৰ্চাৰীখন, আপোনালোকেও এনজয় কৰক। আহি পাওঁতে পাওঁতে বহুত এন্ধাৰেই হৈ গ'ল, অলপ সোনকালে আহিম বুলি ভাবিছিলোঁ কিন্তু নহ'ল। আৰু অলপ পোহৰতে অহা হ'লে ফুলখিনি ভালকৈ দেখুৱাব পাৰিলোঁ হয়, এতিয়া অলপ অলপ দেখুৱাব পাৰিছোঁ। কিন্তু গৈ বহুত ভাল লাগিল নাৰ্চাৰীখনত। কেকটাছবিলাকো কিমান আৰু এই পাতবিলাক কেনেকে অলপ দামত কম দামত লাগে। ইয়াৰ সৰু নাই মানে। ঐ শুনিছা, ঐ শুনিছা, এয়া দুটা লৈ লওক। এইটো ফুলটো কাটি দিব, শুকাই গ'লে। এইবিলাকৰ কিমান? এইবিলাক এয়া এইকেইটা পদুমৰ নিচিনা যে, এইকেইটা ওলাই আহিলো, ফুল কেইটামান ল'লো বাৰু দেখুৱাই ঘৰৰ কি কি ফুল ল'লো দেখুৱাই চাই থাকিব ভিডিঅ'টো। তাৰপৰা আহি পাওঁতে পাওঁতে 8:30 হ'ল আৰু এতিয়া কাপোৰ কানি সলালোঁ, বহুত ঠাণ্ডা লাগিছে। আৰু বাহঁতে জুই ফুৱাই আছে, ময়ো জুই ফুৱাই আছোঁ অলপমান, ঠাণ্ডা বহুত বেছি লাগিছে। আহি পাই অকণমান চাহ খালোঁ, তাৰপিছত আৰু ফুলখিনি আপোনালোকক দেখুৱাম বুলি কৈছিলোঁ। নেমু মাৰিলে ভাল লাগিছে, নিমখ ক'ত আনিলি? কলা নিমখ আনিবি, কলা নিমখ আনিবি বা নেমু মাৰিবি, মানে একেবাৰে দোকানৰ নিচিনা কৰিবি নেকি? বেছি টেঙা হৈ যাব চাগে। কিনিছিলোঁ এইখিনি, এয়া এতিয়ালৈকে উলিওৱা নাই, এইটো আৰু এইটো এটা, এইটো আৰু এইটো একেই হয়, কালাৰটো বেলেগ, খালি এইটো পিংক হয়। ইয়াৰে তিনিটা আছে, এইটো অলপ ডাৰ্ক পিংক, এইটো লাইট পিংক আৰু এইটো ৰেড কালাৰ। তাৰপিছত আৰু এটা এইটো আছে, আৰু এটা এইটো, এইটো এটা জেড প্লেন হয়। তাৰপিছত আৰু এইটো অৰ্কিড, এইটো ফুলিব হৈ আছে, ফুলা নাই। আৰু এইটো এটা, আৰু সৰু সৰু অলপমান ফুল লৈছোঁ এনেকুৱা, এইবোৰ এইবোৰ ছিজন ফ্লাৱাৰ হয়, ডালিয়া আছে, এনেকুৱা অলপমান লৈছোঁ। এইখিনি যেতিয়া লগাম আপোনালোকক দেখুৱাম বাৰু ক'ত কেনেকৈ লগাইছোঁ ভিডিঅ' কৰি। তো এইখিনি সকলো ঘৰা ঘৰি গুচি গ'ল যোৱাকালি, তাৰপিছত আৰু বনাব নোৱাৰিলোঁ ব্লগ, চ' সকলোৱে কথা বতৰা পাতি থাকোঁতেই টাইমটো গুচি গ'ল।
আজি সকলো গ'ল, অলপ বেয়াও লাগি আছে, খালী খালী হৈ গ'ল ঘৰখন। আৰু আমাৰ টিকলিয়ে বেছিকৈ মিছ কৰিছে, কাৰণ ফুৰিব পালে তাই বহুত দূৰ, বহুত এনজয় কৰিলে। আজি তাই অকণমান দিগদাৰ কৰি আছে, সকলোকে বিচাৰি আছে। আৰু ব্লগটো চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব, ভাল লাগিছে যদি লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব। আৰু লগতে যদি মোৰ চেনেলটোত নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে থকা বেল আইকনটো টিপি অল কৰি ল'ব যাতে নেক্সট ভিডিঅ' নটিফিকেশ্যনবিলাক পাই থাকে। আৰু আকৌ এবাৰ সকলোকে নতুন বছৰৰ শুভেচ্ছা জনাইছিলোঁ। আৰু আজিৰ ব্লগটো ইমানতে সামৰোঁ, আকৌ লগ পাম অন্য এটি ভিডিঅ'ৰ লগত। তেতিয়ালৈকে বাই বাই।